নেকি বাৰু কথাটো টোপনি কথা হে আহে ৰাতিখন মনলৈ হ'লে ন হা আচ্ছা গাব নেকি মোৰ ভাৰ্চনটো গাব নেকি আপোনালোকে হ'বনে ঠিক আছে আকৌ এবাৰ টোপনি মানে বিচনা আর যদিহে নাচি ভাগা নাই আর একটা নচা গীত গাও ঠিক আছে এই বছর খুব জনপ্রিয় হয়ে গেছে একটা গীত সেই গীতে শুনাও সকল হবনে আজিকালি হেনো কিবা কিবি টুকুন টুকুন দিয়া গীত চলি আছে হ্যাঁ গাঁ সকলে সংস্কৃতি ভাল পাওঁ পিছফালে পাওঁ একেলগে আৰু এই চেগতে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম আমাৰ প্ৰশাসনৰ দাদা বাইদেউহঁত তেখেতৰ সকলো অবিহনে আচলতে ইমান সুন্দৰকৈ চাগে অনুষ্ঠানখন অনুষ্ঠিত হ'ব নোৱাৰিলেহেঁতেন যদিহে আমাৰ আৰক্ষী বিষয়াসকলৰ কাৰণে এটা ডাঙৰকৈ হাত চাপৰি দিবলৈ ভাল লাগিব বহুত ধন্যবাদ ক'বলৈ লৈছোঁ সকলোৱে নাচিলে খুব বেছি ভাল পাম একেলগে
¡Gracias!